নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো সঁহাৰি হোম ইউটিউব চেনেলৰ অতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকে জানিব যে কেনেকৈ আপুনি এজন সফল ৰিটেইলাৰ হ'বলৈ পাৰিব, যিকোনো ৰিচাৰ্জ বা যিকোনো বিল পে'মেণ্ট আপুনি কৰিবলৈ পাৰিব আৰু তাৰ পৰা কিছু কমিশ্যন আপুনি লাভ কৰিবলৈ পাৰিব। বন্ধুসকল, এই ৰিটেইলাৰ হৈ আপুনি মাহত অতি কমে 30,000 পৰা 40,000 টকালৈ আৰ্নিং কৰিবলৈ পাৰিব। বন্ধুসকল, এইটো এটা ভাল বিজনেছ হয়। আপুনি এইটো যদি কৰিবলৈ বিচাৰে আৰু এটা ৰিটেইলাৰ আইডি ল'বলৈ বিচাৰে তেন্তে এই ভিডিঅ'টো সম্পূৰ্ণ আহক বন্ধুসকল, পলম নকৰি আজি এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু ভিডিঅ'টোৰ মাধ্যমেৰে আমি জানো যে কেনেকৈ আপুনি এজন সফল ৰিটেইলাৰ হ'বলৈ পাৰিব আৰু ৰিটেইলাৰ আইডি কেনেকৈ ল'ব। বন্ধুসকল, আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, যদিহে আপুনি এজন সফল ৰিটেইলাৰ হ'বলৈ বিচাৰে তেনেহ'লে আপুনি এই ভিডিঅ'টো চাই ভাল কাম কৰিছে। কাৰণ বন্ধুসকল, এই ভিডিঅ'টোত আপুনি জানিব যে কেনেকৈ আপুনি এজন সফল ৰিটেইলাৰ হ'ব আৰু মাহেকত অতি কমে 30,000 পৰা 40,000 টকা আপুনি আৰ্ণ কৰিবলৈ পাৰিব। বন্ধুসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আপুনি সকলো প্ৰচেছ জানিব আৰু কেনেকৈ এজন সফল ৰিটেইলাৰ বা কেনেকৈ ৰিটেইলাৰৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিব, ৰিটেইলাৰ হ'বলৈ পাৰিব, সকলো ষ্টেপ জানিব, কি ডকুমেণ্ট আপোনাক প্ৰয়োজন হ'ব, কিমান টকাৰ প্ৰয়োজন হ'ব। বন্ধুসকল, আপুনি ফ্ৰী অফ কষ্ট ৰিটেইলাৰ হ'বলৈ পাৰিব। প্ৰথম আমি এইটো কথা আমি ক্লিয়াৰ কৰিলোঁ। তাৰ কাৰণে আপুনি মাই পে ইণ্ডিয়া ৱেবছাইটটোত আহিব। ইয়াৰ লিংক আমি ডেছক্ৰিপশ্যনত দি দিম। আপুনি লিংকৰ জৰিয়তে এই ৱেবছাইটটোত আহিব। ইয়াত দেখিছে মোবাইল ৰিচাৰ্জত আপুনি বিভিন্ন ধৰণৰ কেছবেক পাব আৰু ইয়াৰ প্ৰতিটো ছাৰ্ভিচত বা ৰিচাৰ্জ ছাৰ্ভিচত বা বিল পে'মেণ্টত আপুনি কমিশ্যন পাব, যাৰ পৰা নেকি আপুনি মাহেকত এটা ভাল আৰ্নিং কৰিবলৈ পাৰিব। বন্ধুসকল, আপোনালোকে জানেই যে আজিকালি সকলো অনলাইনত হয় আৰু মোবাইল ৰিচাৰ্জ আপোনাৰ সকলো মানুহেই কৰে। গতিকে মোবাইল বা বিল পে'মেণ্ট আপোনাৰ টিভি ৰিচাৰ্জেই হওক বা DTH বা যিকোনো ৰিচাৰ্জেই হওক, আজিকালি অনলাইন আপোনাৰ সকলোৱে আপোনাৰ মোবাইল ৰিচাৰ্জ কৰে। গতিকে ইয়াৰ কাৰণে কোনো ধৰণৰ আপোনাৰ কাষ্টমাৰৰ অভাৱ নহয়। গতিকে আপোনালোকে এই বিজনেছটো কৰিবলৈ পাৰে। ইয়াৰ কাৰণে আপুনি এটকাও দিব নালাগে। মাই পে ইণ্ডিয়া নামৰ এই ৱেবছাইটটোত আপুনি আহি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰ কাৰণে আপুনি ইয়াত ৰেজিষ্ট্ৰেশ্যন টেব পাব। ইয়াত বন্ধুসকল, আপুনি বেনাৰ চাই গমেই পাইছে কিহৰ আপুনি ৰিচাৰ্জ কৰিবলৈ পাৰিব আৰু তাৰ বিপৰীতে প্ৰতিটো ৰিচাৰ্জৰ বিপৰীতে আপুনি কমিশ্যন পাব। তাৰ নিৰ্ধাৰিত আপোনাৰ এটা ৰেট আছে, যিটো ৰেটত নেকি আপুনি কমিশ্যন পাব। তাৰ কাৰণে আপুনি ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে প্ৰথমতে আপুনি ইয়াত ৰেজিষ্ট্ৰেশ্যন টেব পাব। তাৰ কাষতে আপুনি লগ ইন টেবো পাব। কিন্তু আমি প্ৰথমতে ইয়াত যাম ৰেজিষ্ট্ৰেশ্যন টেবত আৰু ৰেজিষ্ট্ৰেশ্যন টেবত গৈ আপুনি আপোনাৰ সকলো ডিটেইলছ দি ইয়াত ৰেজিষ্টাৰ কৰিবলৈ লাগিব। ইয়াত মই অলৰেডি ৰেজিষ্টাৰ কৰা আছে। তাৰ কাৰণে কি কৰিব আপোনাক মই দেখাই দিছোঁ। ইয়াত ৰেজিষ্ট্ৰেশ্যন টেবত মই এবাৰ ক্লিক কৰি আপোনাক দেখাই দিম ফৰ্মটো কেনেকুৱা হয় বা ইয়াত কেনেকৈ আপুনি ৰেজিষ্টাৰ কৰিব। মোৰ ইয়াত ৰেজিষ্ট্ৰেশ্যন হৈ আছে, তথাপিও মই আপোনাক দেখাই দিওঁ কি ডিটেইলছ ইয়াত ফিল কৰিবলৈ লাগে। চ' তাৰ কাৰণে মই ইয়াত ৰেজিষ্ট্ৰেশ্যন টেবত মই এবাৰ ক্লিক কৰিম। ইয়াত আপোনাৰ যিটো নেম থাকিব, নেমটো দিব লাগিব। তাৰপিছত ইউজাৰ নেম এটা দিব লাগিব, মোবাইল নম্বৰ আৰু ইমেইল এড্ৰেছ। এইখিনি তথ্য আপুনি দি ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিলে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হৈ যাব। আপোনাৰ মোবাইল নম্বৰত এটা OTP চেণ্ড কৰা হ'ব, সেইটো আপুনি ইয়াত এণ্টাৰ কৰিব। তাৰপিছত আপোনাৰ ইয়াত ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হোৱাৰ পিছত আপুনি ইয়াত লগ ইন কৰিব। লগ ইন কৰাৰ পিছত আপুনি ৱেবছাইটটোৰ যিটো ডাছবৰ্ড পায় সেইটো আপুনি পাই যাব। ইয়াত মই মোৰ যিটো ID আছে বা যিটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত মই ID আৰু পাছৱৰ্ড পালোঁ বা ইউজাৰ নেম পাছৱৰ্ড পালোঁ, সেইটোৰে মই ইয়াত এবাৰ লগ ইন কৰি আপোনাক দেখাই দিছোঁ। ইয়াত প্ৰথমতে মই লগ ইন অপশ্যনত ক্লিক কৰিম আৰু মোৰ সকলো ডিটেইলছ দি মই ইয়াত লগ ইন কৰি ল'ম। আপোনাক মই ইয়াত লগ ইন কৰাটোৱে আপোনাৰ যিটো ইউজাৰ নেম পাছৱৰ্ড আছে সেইটো মই মোৰ প্ৰাইভেচিৰ কাৰণে দেখাবলৈ নোৱাৰোঁ। গতিকে মই ইয়াত ডাইৰেক্টলি লগ ইন কৰিম। আফটাৰ লগ ইন মই দেখাই আছোঁ যে পেজটো আপোনাৰ ডেছবৰ্ডটো কেনেকুৱা হয়, কেনেকৈ ইয়াক ব্যৱহাৰ কৰিব। ইয়াত দেখিছে মোৰ ডেছবৰ্ডটো আহি গৈছে মাই পে ইণ্ডিয়া ৰিটেইলাৰৰ। ইয়াত আপুনি সকলো ধৰণৰ ৰিচাৰ্জ কৰিবলৈ পাৰে, DTH হওক বা বিল পে'মেণ্ট হওক বা মোবাইলৰ যিকোনো ভোডাফোন আইডিয়া মানে VI, তাৰপিছত এয়াৰটেল, জিঅ' সকলো ধৰণৰ আপোনাৰ অপাৰেটৰৰ আপুনি ইয়াত ৰিচাৰ্জ কৰিবলৈ পাৰে। তাৰ বিপৰীতে আপুনি এটা সুন্দৰ কমিশ্যন লাভ কৰিবলৈ পাৰে। বন্ধুসকল, তাৰোপৰি আপুনি ইয়াত DTH ৰিচাৰ্জ কৰিবলৈ পাৰে, বিল পে'মেণ্ট কৰিবলৈ পাৰে, মানি ট্ৰান্সফাৰ কৰিবলৈ পাৰে আৰু বিভিন্ন ধৰণৰ আপোনাৰ ডিজিটেল সেৱা কিছুমান ইয়াত আছে। বিশেষকৈ ইয়াত ৰিচাৰ্জৰ কাৰণে আপোনাৰ সকলো সেৱা আছে, যিহেতু এইটো আপোনাৰ ৰিটেইলাৰ হয়। চ' ইয়াৰ পৰা আপুনি যিকোনো ৰিচাৰ্জ কৰিবলৈ পাৰে আৰু ৰিচাৰ্জৰ বিপৰীতে অৰ্থাৎ প্ৰতিটো ৰিচাৰ্জৰ বিপৰীতে আপুনি কমিশ্যন পাবলৈ পাৰে। বন্ধুসকল, ইয়াত এটা ৱালেট অপশ্যন আছে। ৱালেট অপশ্যনৰ দ্বাৰা আপুনি কিমান আৰ্ণ কৰিলে সেইটো আপুনি চাব পাৰিব আৰু তাৰ পৰা আপুনি আপোনাৰ বেংক একাউণ্টলৈ
বা যিকোনো ৱালেটলৈ আপুনি ইয়াত ট্ৰান্সফাৰ কৰিবলৈ পাৰিব যদি আপুনি ইয়াত বিল পেমেন্ট কৰিবলৈ বিচাৰে বা ইলেক্ট্ৰিচিটি বিল পেমেন্ট কৰিবলৈ বিচাৰে সেইটো আপুনি কৰিবলৈ পাৰে DTH ৰিচাৰ্জ কৰিব পাৰে ডেটা কাৰ্ডৰ ৰিচাৰ্জ কৰিবলৈ পাৰে আৰু আপোনাৰ বিভিন্ন ধৰণৰ ইয়াত ৰিচাৰ্জ সাৰ্ভিস আছে এই সকলো সাৰ্ভিস আপুনি ব্যৱহাৰ কৰিবলৈ পাৰে ইজিলি ইয়াত কিছুমান অফাৰো আহি থাকে সেই অফাৰবোৰ ব্যৱহাৰ কৰি আপুনি এক্সট্ৰা কেশবেক লাভ কৰিবলৈ পাৰে কমিশনটো আপুনি লাভ কৰিবই তাৰপৰি আপুনি ইয়াত কিছুমান এক্সট্ৰা কেশবেকো লাভ কৰিবলৈ পাৰে এই ৱেবছাইটটোত আমি লিংকটো ডেসক্ৰিপচনত দিছো বন্ধুসকল সিম্পলি আপুনি যাই ইয়াত ৰেজিষ্ট্ৰেচন কৰি ল'ব পাৰিব আৰু তাৰ পিছত আপুনি মাহেকত এটা ভাল আৰ্নিং গোটাবলৈ পাৰিব বন্ধুসকল এইটো প্ৰথমতে আপুনি ইয়াৰ কাৰণে কিছু টাইম লাগিব তাৰ পিছত যেতিয়া নেকি আপোনাৰ কাস্টমাৰ বেছি হ'ব তেতিয়া আপোনাৰ ইয়াৰ পৰা কমিশন ওয়াইজ আপোনাৰ যেটো আৰ্নিং থাকিব সেইটো বাঢ়ি যাব গতিকে বন্ধুসকল এনেদৰে আপুনি মাইপে ইণ্ডিয়া ৰিটেইলাৰৰ দ্বাৰা আপুনি আৰ্নিং কৰিবলৈ পাৰে কমিশনৰ দ্বাৰা মাহত ভালেকৈ ভাল এটা আৰ্নিং আপুনি গঠন কৰিবলৈ পাৰে গতিকে এই মাইপে ইণ্ডিয়া ৱেবছাইটৰ লিংকটো বা ৰিটেইলাৰৰ লিংকটো আমি ডেসক্ৰিপচনত দি দিছো তাৰ পৰা আপুনি গৈ ৰেজিষ্টাৰ কৰিবলৈ পাৰে আৰু আপুনি এজন সফল ৰিটেইলাৰ হ'বলৈ পাৰে বন্ধুসকল কিছু টাইম লাগিব আপোনাৰ প্ৰথমতে তাৰ পিছত আপুনি এজন সফল ৰিটেইলাৰ হৈ উঠিব বন্ধুসকল আশা কৰিলো আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আপুনি বুজি পালে যে কেনেকৈ আপুনি এজন সফল ৰিটেইলাৰ হ'বলৈ পাৰিব বা ৰিটেইলাৰৰ কাৰণে কেনেকৈ আপুনি বিনামূলীয়াকৈ ৰেজিষ্টাৰ কৰিবলৈ পাৰিব ৰেজিষ্ট্ৰেচন কৰিবলৈ পাৰিব বা আইডি আপুনি ল'বলৈ পাৰিব ৰিটেইলাৰ আইডি হয় বন্ধুসকল আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো দেখিনি লগ পাম অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'ত ধন্যবাদ জয় অসম